Hi guys, মই ভাৰত আজিৰ এই ভিডিঅ'টোত SSC GD Recruitment 2021 ৰ important dates, selection process, eligibility criteria, application fees, exam pattern আদি সকলো তথ্যৰ step by step discussion কৰিম ভিডিঅ'টো শেষলৈকে চাই থাকিব Guys ইয়াত total vacancy আছে 25271 টা মেল ক্যান্ডিডেটৰ কাৰণে আছে 22420 টা আৰু ফিমেল ক্যান্ডিডেটৰ কাৰণে আছে 2847 টা পোষ্ট ওয়াইজ ভ্যাকেন্সি বোৰ এনে ধৰণৰ আছে বিএসএফ ত আছে 7545 টা সিআইএসএফ ত আছে 8464 টা সিআরপিএফ ত নাই এসএসবি ত আছে 3806 টা আইবিপি ত আছে 1431 টা আসাম রাইফলত আছে 3785 টা এনআই ত নাই SSF ত আছে 240 টা ইয়াৰ এপ্লিকেশন স্টার্ট হৈছে 17 জুলাই 2021 আৰু ইয়াৰ লাষ্ট ডেট হৈছে 31 আগষ্ট 2021 গাইজ 31 আগষ্ট 2021 লৈকে আপোনালোক ৰৈ নাথাকিব কাৰণ আপোনালোকে জানে SSC ওয়েবসাইটটো বহুত লুট হয় আৰু বহুত স্লো হৈ যায় আগতে এপ্লাই কৰোতে হয়তো আপোনালোকে গম পাইছে যে বহুত অসুবিধা হয় হেতু কাৰণে যিমান পাৰে সোনকালে ফৰ্মখন ফিল আপ কৰিব জেনাৰেল ওবিসি আৰু ইডব্লিউএছ ক্যান্ডিডেটৰ কাৰণে 100 টকা এপ্লিকেশন ফিস ৰখা হৈছে আৰু এসসি এসটি আৰু ওমেন ক্যান্ডিডেটৰ কাৰণে কোনো ধৰণৰ এপ্লিকেশন ফিস ৰখা হোৱা নাই গাইজ এই পোষ্ট কিটাত এপ্লাই কৰিবলৈ এজ লিমিট ৰখা হৈছে 18 ৰ পৰা 23 বছৰ ওবিসি ক্যান্ডিডেটৰ কাৰণে 3 বছৰ এজ ৰিলেক্সেশন দিছে আৰু এসসি এসটি ক্যান্ডিডেটৰ কাৰণে 5 বছৰৰ এজ ৰিলেক্সেশন দিয়া হৈছে নেক্সট এডুকেশনাল কোৱালিফিকেশন আপোনালোকৰ মাত্ৰ 10 পাস বিচাৰা হৈছে 10 পাস কৰিলে আপোনালোকে এই পোষ্ট কিটাত এপ্লাই কৰিব পাৰিব সিলেকশন প্ৰসেছটো চাই লওক সিলেকশন প্ৰসেছ আপোনালোকৰ তিনিটা ষ্টেজত কমপ্লিট হ'ব ফাৰ্স্ট ষ্টেজত আপোনালোকৰ হ'ব এটা অনলাইন এক্সাম কিটাত আপোনালোকৰ ৰিজনিং আহিব জিকে আহিব এলিমেন্টাৰী ম্যাথছ আহিব আৰু ইংলিশ আৰু হিন্দী যিকোনো এটা আপোনালোকে কৰিলে হ'ব গুটে কিটা সাবজেক্টৰ পৰা 25 নম্বৰ আহিব আৰু 25 টা কোৱেশ্চন থাকিব আপোনালোকে এই কোৱেশ্চনখিনি কৰিবলৈ 90 মিনিটছ সময় পাব আৰু ইয়াত নেগেটিভ মাৰ্ক থাকিব 0.25 সেকেন্ড ষ্টেজত আপোনালোকৰ ফিজিক্যাল এফিচিয়েন্সি টেষ্ট হ'ব তাত আপোনালোকৰ বেলেগ একো নহয় খালি অকল ৰানিং তাৰ লগতে আপোনালোকৰ পিএসটি অৰ্থাৎ ফিজিক্যাল ষ্টেণ্ডাৰ্ড টেষ্ট হ'ব তাত আপোনালোকৰ চেষ্ট হাইট আৰু ওয়েট মেজাৰ কৰা হ'ব থাৰ্ড ষ্টেজত আপোনালোকৰ হ'ব মেডিকেল টেষ্ট আৰু মেডিকেল টেষ্টৰ লগতে আপোনালোকৰ হ'ব ডকুমেন্ট ভেৰিফিকেশনৰ পিছত আপোনালোকৰ ফাইনেল সিলেকশন হ'ব ফাইনেল সিলেকশনত আপোনালোকৰ যেটো প্ৰথমতে এটা অনলাইন এক্সাম লৈছিল সেই অনলাইন এক্সামটোৰ পৰা এটা কাট অফ উলিয়াব আৰু সেই কাট অফৰ বেচিছতে আপোনালোকৰ ফাইনেল সিলেকশন হ'ব গাইজ আজিৰ এই ভিডিঅ'টোত ইমানখিনিয়ে ভিডিঅ'টো লাইক কৰিব শেয়াৰ কৰিব আৰু কিবা ডাউট থাকিলে কমেন্ট কৰি খুদিব আৰু আশা কৰো ভিডিঅ'টো চাই সকলোখিনি বুজি পালে আপুনি যিমান পাৰে সোনকালে ফৰ্মখন ফিল আপ কৰক কিয়নো হয়তো পাছত হলে অলপ প্ৰবলেম হ'ব পাৰে আগৰ পোষ্টবোৰ আহোতে এপ্লাই কৰোতে গম পাইছে আপোনালোকে বহুত হাই ট্ৰাফিক হৈ থাকে SSC ৰ ওয়েবসাইটত তো প্ৰবলেম হয় অলপ ফৰ্ম ফিল আপ কৰিবলৈ কাৰণে হেতু কাৰণে যিমান পাৰে সোনকালে আপুনি ফৰ্মখন ফিল আপ কৰক যদি চেনেলটো নতুনকৈ ভিজিট কৰিছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আকৌ এটা পুনৰ নতুন ভিডিঅৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই জয় হিন্দ